Hello students, welcome to my class. Aji ami amar topic to start korim with recessive and dominant traits. Ami recessive and dominant elilo kotha already pohisu. Recessive aru dominant trait to eke bostu. Eta organismot etu eta organism ei organismot juntu bostu dekha dise phenotype rupe dekha dise hei traits bilak ami ko dominant trait বুলি যোনটো trait দেখা পাইছো আমি সেই trait-টোক আমি কওঁ dominant trait বুলি আৰু যদিও এই organism-টোত কিছুমান alleles আছে যোনটো নেকি recessive trait কিছুমান দেখা দিব পাৰে কিন্তু দেখা দিব পৰা নাই কিহৰ কাৰণে দেখা দিব পৰা নাই কাৰণ আমাৰ dominant trait-টোৱে সেই recessive trait বিলাকক লুকুৱাই ৰাখিছে সেই কাৰণে সেই বিলাক trait-ক যোনবিলাক dominant trait-ৰ কাৰণে দেখা পোৱা নাই যোৱা সেইবিলাকক কওঁ আমি recessive trait মানে dominant trait বিলাক হল যোনবিলাক traits আমি সাধাৰণতে এটা ইন্ডিভিজুৱেলত দেখা পাওঁ সেইবিলাক হল dominant trait আৰু যেতিয়া dominant trait বিলাক প্ৰেজেন্ট নাথাকে আৰু তাৰ ফলত recessive trait বিলাক দেখা পোৱা যায় এটা অৰ্গানিজমত সেই traits বিলাক হল আমাৰ recessive trait এক্সাম্পল দিলে তোমালোকে ধুনীয়াকৈ বুজি পাবা So, আমাৰ ইয়াত এক্সাম্পল দুটা ধৰণৰ এক্সাম্পল দিও এটা হল ডিম্পল জুনে হাহিলে ডিম্পল পৰে যে ধুনিয়া লাগে দেখিবলে সেই ডিম্পল পৰা এটা কেস আৰু এটা এই কানৰ লটিৰ কেছটোত আমি বুজাবাম এতিয়া চোৱা যোনটো ডিম্পল পৰে যাৰ যাৰ ডিম্পল আছে হেহেতৰ এটা ডমিনেন্ট এলিল আছে ধৰি লোৱা এটা জিন আছে ক্যাপিটেল ডি এই ক্যাপিটেল ডি টো ডমিনেন্ট ৰূপে যাৰ যাৰ গাত আছে হেহেতৰ ডিম্পল পৰিব আৰু এই capital D to a gene to jar jar recessive report as a hair or dimple number. So, example is up Jetia capital D gene to dominant rupetake. Capital D. It dominant duita dominant has a kind dimple poribo. Dimple as a jar jar capital D or small d as a mane a dominant gene to capital D rupe আছে যেটো ইয়াত এটা রিসেসিভ এলিলো আছে কিন্তু যেহেতু এটো ডমিনেন্ট ট্রেট যার যার গাত ক্যাপিটাল ডি স্মল ডি কন্ডিশন আছে হেহেতৰো ডিম্পল পৰিব হয়নে কাৰণ দিস ইজ এ ডমিনেন্ট ট্রেট কিন্তু যার যার স্মল ডি আৰু স্মল ডি আছে দুইটা এটা রিসেসিভ স্টেটত আছে হেহেতৰ ডিম্পল নপৰে নো ডিম্পল এটা যেহেতু মই হাহিলা ডিম্পল নপৰে মোৰ মানে কি হৈ আছে স্মল ডি কন্ডিশন আছে যোনটো জিন এটো এটা এক্সাম্পল নেক্সট এক্সাম্পলটো চোৱা যোনটো কানৰ লটিটো আমাৰ যাৰ যাৰ কানৰ লটিটো ধৰি লোৱা ইয়াত আমাৰ জিনটো দিছে ক্যাপিটেল ই এই ই টো ডমিনেন্ট ৰূপে থাকে তাৰ কানৰ লটিটো ফ্ৰী হৈ থাকে মানে অলপ উলুৱা দেখিবলৈ এনেকা লটকি যায় নহয় কাবাৰ কিন্তু কিছুমানে একদম লগা থাকে কানৰ লটিটো সেই যাৰ যাৰ তেনেকুৱা লগা থাকে হেহেতৰ কি হয় রিসেসিভ স্টেটত থাকে জিনটো সোয়া এই জিনটো যদি ডমিনেন্ট স্টেটত থাকে ক্যাপিটাল ই যদি থাকে তেতিয়া কানৰ লটি তোমাৰ ফ্ৰী হৈ থাকে যেনেকৈ মূৰ আছে মূৰ মানে ই কন্ডিশন আছে বা ক্যাপিটাল ই স্মল ই কন্ডিশন আছে মানে ডমিনেন্ট স্টেটত আছে যাৰ যাৰ রিসেসিভ স্টেটত আছে স্মল ই থাকে হোমোজাইগাস স্টেটত হোমোজাইগাস রিসেসিভ বুলি কওঁ কাৰণ এটো দেখিবলৈও একে কিন্তু রিসেসিভ এলিল এটা ইয়াত প্ৰেজেন্ট আছে স্মল ই তো হেহেতৰ কি হ'ব কানৰ লটিটো কি হয় একে লাগি থাকিব সপা হৈ থাকে কিছুমানৰ চাবাচোন কানৰ লটিটো একদম লটকি থাকে লগা স্কিনৰ লগত তো হেনেকুৱা এটা কন্ডিশন হয় কি হয় রিসেসিভ ট্ৰেইটৰ ক্ষেত্ৰত এটা বুজি পালা তোমালোকে ডমিনেন্ট ট্ৰেইট রিসেসিভ ট্ৰেইট কি আমি যাওঁ নেক্সট টপিকলৈ নেক্সট টপিকটো হ'ল পেনেট্ৰেন্স এটা পেনেট্ৰেন্স মানে কি পেনেট্ৰেন্সটো হ'ল এটা মেজাৰমেন্ট যে এটা জিন যেতিয়া সেই জিনটো বেলেগ পপুলেশনলে পাস হয় সেই পপুলেশনখিনিত কিমান বাৰ এক্সপ্ৰেছ হৈছে বা সেই জিনটো কিমানখিনি পাৰ্সেন্টেজ পপুলেশনত দেখা পাইছে সেই মেজাৰমেন্টক আমি কওঁ পেনেট্ৰেন্স এতিয়া চোৱা এই পলিডেক্টাইলি কন্ডিশনৰ এটা এক্সাম্পল লওঁ আমি পলিডেক্টাইলি মানে কি এটা এক্সট্ৰা ফিংগাৰ থাকা সেই কন্ডিশনটো আমি পলিডেক্টাইলি বুলি কওঁ এতিয়া ধৰি লোৱা এই জিনটো ক্যাপিটাল পি জিন এটা এই জিনটো পপুলেশনত আছে বেলেগ 100টা মানুহ আছিল 100টা পপুলেশন ধৰি লোৱা এই 100টা পপুলেশনত ধৰি লোৱা 10টা মানুহ হলে এই জিনটো পাস হৈছে
আৰু 10টাতে এই জিনটো এক্সপ্ৰেছ হৈছে মানে 10টাতে পাছো হৈছে আৰু 10টাতে এই কণ্ডিশ্যনটো দেখা দিছে সেহেঁতৰ 6টা ফিংগাৰ দেখুৱাইছে তেতিয়া পেনেট্ৰেন্সৰ পাৰ্চেণ্টেজটো কিমান আমাৰ টোটেল মানুহ আছিলে কিমান 100 জন আৰু 10টাত এই জিনটো পাছো হৈছে আৰু এক্সপ্ৰেছো হৈছে 10টাত এই পলিডেক্টাইল কণ্ডিশ্যন দেখা পাইছে তেতিয়া আমাৰ পাৰ্চেণ্টেজটো কিমান হ'ব 10% বুজি পালা এনেকৈ যদি পেনেট্ৰেন্সৰ তোমালোকৰ হেৰি আহে প্ৰব্লেম আহে আমি এনেকৈ সলভ কৰিম এতিয়া পেনেট্ৰেন্সৰ লগতে আৰু এটা বস্তু ৰিলেটেড হৈ আছে যাক নেকি আমি কওঁ এক্সপ্ৰেছিভিটি মানে কি এক্সপ্ৰেছিভিটি মানে কি আমি যে কৈছিলোঁ যে 100টা মানুহত 10টালে পাছ হৈছে জিনটো হয়নে 10টালে সেই জিনটো পলিডেক্টাইলি কণ্ডিশ্যনৰ জিনটো পাছ হৈছে কিন্তু 10টাতে তোমাৰ এক্সপ্ৰেশ্যন একে লেভেলৰ নেদেখুৱাব পাৰে কিছুমানত হয়তো কম এক্সপ্ৰেশ্যন দেখুৱাইছে কিছুমানত হয়তো এই যোনটো এক্সট্ৰা আঙুলি আছিলে সেই আঙুলিটো একদম ডাঙৰ ফুল্লি ডেভেলপ তাত নখু আছে দেখিবলৈও ধুনীয়া পুৰা একদম বেলেগ এটা আঙুলি নিচিনা কমপ্লিট আঙুলি এটা নিচিনা সেইটো কয় এক্সপ্ৰেছিভিটি কিমান ইণ্টেন্সিটিত জিনটো এক্সপ্ৰেছ হ'ব পাৰিছে হয়তো 10টাৰ ভিতৰত 5টাত একদম ধুনীয়াকৈ এটা আঙুলি নিচিনাকৈ দেখা পাইছোঁ আমি ফুল এক্সপ্ৰেশ্যন দেখিছোঁ মানে কিন্তু তাৰে 3টা মানুহৰ ভিতৰত আমি দেখিছোঁ যে গোটেই আঙুলিটো বনোৱা নাই অলপ সৰুকৈ এটা আঙুলি দেখা পাইছোঁ মানে ফুল এক্সপ্ৰেশ্যন হোৱা নাই জিনটো কিন্তু দুটাত দেখিছোঁ অকণমান স্কিনহেড লাগি আছে মানে আঙুলিটোতো নাই এক্সট্ৰা আঙুলিটোতো নাই জিনটো পুৰা ফুল্লি এক্সপ্ৰেছ হোৱা নাই অকল খালি অলপ এক্সট্ৰা স্কিন ৰূপেহে আছে তাত নখু নাই আৰু একো নাই তো সেই দুটা মানুহত এক্সপ্ৰেশ্যন লেভেলটো মানে বহুত কম মানে এক্সপ্ৰেছিভিটি মানে কি এটা জিন যদি 10টালে পাছ হৈছে সেই 10টা মানুহত জিনৰ এক্সপ্ৰেশ্যনটো কাৰোবাৰ তাত হয়তো কম কাৰোবাৰ তাত হয়তো বেছি সেই কণ্ডিশ্যনটোক কওঁ আমি এক্সপ্ৰেছিভিটি এতিয়া তোমালোকক নেক্সট শ্লাইডত মই ধুনীয়াকৈ পেনেট্ৰেন্স আৰু এক্সপ্ৰেছিভিটিটো একদম ক্লিয়াৰ কৰিবলৈ চাম চোৱাচোন এতিয়া প্ৰথমতে যোনটো দেখিছা ইয়াত 12জন মানুহ আছে 12জনৰ ভিতৰত এটা জিন আছে যোনটো অৰেঞ্জ কালাৰৰ জিন ধৰি লোৱা এই অৰেঞ্জ কালাৰৰ জিন 12টা মানুহলৈকেও পাছো হৈছে আৰু 12টাতে একে লেভেলৰ এক্সপ্ৰেশ্যন দেখাইছে গোটেইবিলাকৰ মানুহত কি হৈছে অৰেঞ্জ কালাৰৰ কণ্ডিশ্যনটো একেই চোৱা একে ইণ্টেন্সিটিত অৰেঞ্জ কালাৰ দেখুৱাইছে মানে কমপ্লিট পেনেট্ৰেন্স আৰু এক্সপ্ৰেশ্যন হৈছে কমপ্লিট পেনেট্ৰেন্স এণ্ড এক্সপ্ৰেছিভিটি নেক্সট কণ্ডিশ্যনটো চোৱা ভেৰিয়েবল পেনেট্ৰেন্স মানে 12টাৰ ভিতৰত অকল কেইটালে পাছ হৈছে জিনটো 1 2 3 4 5 6 7টা মানুহলৈহে এই জিনটো পাছ হৈছে বাকীকেইটাত পাছ হৈছে নেকি বাকীকেইটাত পাছ হোৱাই নাই কালাৰ নাই চোৱা মানে ভেৰিয়েবল পেনেট্ৰেন্স ইয়াত অকল পেনেট্ৰেন্সহে হৈছে এক্সপ্ৰেশ্যনৰ কথাই নাই ভেৰিয়েবল এক্সপ্ৰেছিভিটি মানে কি 12টালৈকে পাছ হৈছে জিনটো অৰেঞ্জ কালাৰৰ যোনটো জিন সেই 12টা মানুহলৈকেও পাছ হৈছে কিন্তু তাৰ এক্সপ্ৰেছিভিটিটোও বেলেগ কাৰোবাৰ তাত হয়তো পুৰা ফুল অৰেঞ্জ কালাৰ দেখুৱাইছে কাৰোবাৰ তাত অলপ কম দেখুৱাইছে কাৰোবাৰ তাতোতকৈ কম দেখুৱাইছে কালাৰৰ লেভেলটো বুজি পাইছেনে এক্সপ্ৰেশ্যনো ভেৰিয়েবিলিটি আছে তাত এক্সপ্ৰেশ্যনো কম বেছি হৈ আছে ভেৰিয়েবল পেনেট্ৰেন্স এণ্ড এক্সপ্ৰেছিভিটি যোনটো অৰেঞ্জ কালাৰৰ জিন আছিলে ভেৰিয়েবল পেনেট্ৰেন্সো হৈছে মানে চবলৈকে পাছো হোৱা নাই আৰু যালে পাছ হৈছে তাতো তোমাৰ এক্সপ্ৰেশ্যন লেভেলটো কম বেছি বুজি পাইছেনে এইকেইটালৈতো পাছেই হোৱা নাই জিনটো এই দুটা এহেঁতকেইটালে জিনটো পাছেই হোৱা নাই কাৰণ একো কালাৰেই নাই আৰু যালে পাছো হৈছে জিনটো অৰেঞ্জ কালাৰৰ জিনটো পাছ হৈছে কিন্তু তাতো আকৌ কালাৰৰ লেভেলটো কম বেছি চোৱা কিছুমানৰ একদম ফুল অৰেঞ্জ কিছুমান কম তাতকৈ কম তো দিছ ইজ ভেৰিয়েবল পেনেট্ৰেন্স এণ্ড এক্সপ্ৰেছিভিটি আৰু আনএফেক্টেড মানে কি সেই জিনটো পাছেই হ'ব নোৱাৰিলে নেক্সট জেনেৰেশ্যনলৈ কাৰোলৈ পাছেই হোৱা নাই সেইটো জিন চ' দিছ ইজ অল এবাউট পেনেট্ৰেন্স এণ্ড এক্সপ্ৰেছিভিটি আমাৰ লাষ্ট টপিকটো হ'ল পলিজেনিক ইনহেৰিটেন্স আমি চাওঁ পলিজেনিক ইনহেৰিটেন্স মানে কি চ' এতিয়ালৈকে আমি যিমানখিনি কথা পঢ়ি আহিলোঁ তাত পালোঁ যে আমি এটা জিন এটা কেৰেক্টাৰৰ কাৰণে ৰেছপনচিবল হ'ব পাৰে বা এটা জিন এটাতকৈ বেছি কেৰেক্টাৰৰ কাৰণে ৰেছপনচিবল হ'ব পাৰে মোৰ দেন ওৱান কেৰেক্টাৰৰ কাৰণেও ৰেছপনচিবল হ'ব পাৰে যেনেকৈ আমি পাইছিলোঁ কিহত প্লিঅ'ট্ৰপি ক্ষেত্ৰত হয়নে প্লিঅ'ট্ৰপিত আমি এক্সাম্পল হিচাপে চাইছিলোঁ যে এটা জিন মোৰ দেন ওৱান কেৰেক্টাৰৰ কাৰণে ৰেছপনচিবল হ'ব পাৰে পলিজেনিক ইনহেৰিটেন্স মানে কি 3-4টা বেলেগ জিনে এটা কেৰেক্টাৰক কণ্ট্ৰল কৰি ৰাখে মানে ইয়াত কৈছে যে মোৰ দেন ওৱান জিন
ইজ ৰেছপনচিবল ফৰ ওৱান কেৰেক্টাৰ উল্টা আগতে পাইছিলোঁ যে এটা জিনে এটা কেৰেক্টাৰ কণ্ট্ৰল কৰিব পাৰে বা এটাতকৈ বেছি কেৰেক্টাৰ কণ্ট্ৰল কৰিব পাৰে পলিজেনিক ইনহেৰিটেন্স মানে কি 3-4টা জিন একেলগে মিলি পেলাই যিকোনো এটা কেৰেক্টাৰ কণ্ট্ৰল কৰে ইয়াৰে এক্সাম্পল হিচাপে যদি তুমি চোৱা আমি পাম হাইটৰ ক্ষেত্ৰত এটাতকৈ বেছি জিন ৰেছপনচিবল হৈ থাকে তেনেকৈ চিমিলাৰলি স্কিন কালাৰৰ ক্ষেত্ৰত বা ইণ্টেলিজেন্সৰ ক্ষেত্ৰত ইণ্টেলিজেন্স তুমি কিমান চোকা হ'বা বা কিমান গাধ হ'বা সেইটো এটাতকৈ বেছি জিনৰ কাৰণে ৰেছপনচিবল ইয়াত তোমালোকে ফিগাৰ দেখিবলৈ পাইছা যে বেলেগ বেলেগ হাইটৰ মানুহ পপুলেশ্যন দেখিবলৈ পাবা আকৌ বেলেগ বেলেগ স্কিন কালাৰৰো তোমালোকে দেখিব পাবা তেনেকৈ বেলেগ বেলেগ ইণ্টেলিজেন্সৰো মানুহ থাকে পপুলেশ্যনত এইবিলাক কিহৰ কাৰণে হয় কাৰণ এইটো ইণ্টাৰেকশ্যন কিহৰ হয় মোৰ দেন ওৱান জিনৰ মাজত ইণ্টাৰেকশ্যন হয় আৰু ফাইনেলি আমাক ৰিজাল্টবিলাক বেলেগ বেলেগ পাওঁ আমি সেইকাৰণে তো তোমালোকৰ জেনেটিক্স ইউনিট 1টো আজি ইমানতে এণ্ড হ'ল গোটেই টপিকবিলাক তোমালোকৰ ক্লিয়াৰ হ'ল আই হোপ তোমালোকে টপিকবোৰ বুজি পাইছা যদি টপিকবোৰ তোমালোকৰ দিগদাৰ লাগিছে বা বুজি পোৱা নাই কিছুমান টপিক প্লিজ কমেণ্ট যোগে জনাবা আই উইল ট্ৰাই টু ক্লিয়াৰ ইউৰ ডাউটছ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' কিপ লাইকিং এণ্ড কিপ শ্বেয়াৰিং দ্য চেনেল আৰু যদি তোমালোকে এই চেনেলটোলৈ নতুন আহিছা প্লিজ ডু ছাবস্ক্ৰাইব দ্য চেনেল ইট গিভছ মি মটিভেশ্যন টু মেক মোৰ ছাচ ভিডিঅ'ছ থেংক ইউ ছ' মাছ